গেৰেণ্টি আৰু ন্যায় তেওঁলোকৰ পকেটত সোমাই থাকক নাই অসমততো চৰকাৰ মোৰ আছে ন যেতিয়া ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হোৱাৰ সময়ত তেওঁ নগাঁও ৰাজপথত ৰাহুল গান্ধীক তেল মাৰিবৰ কাৰণে যিটো ধৰ্ণা ধৰ্মঘট কৰিলে সেই দৃশ্য আজিও মোৰ মনত আছে এফালে নামাজ এফালে ৰাম মন্দিৰ প্ৰতিষ্ঠা হোৱাৰ দিনাখন আন্দোলন ৰাম ভক্ত কৃষ্ণ ভক্তসকলৰ মনত প্ৰশ্ন হৈছে যে কৃষ্ণক লাভ জেহাদী বুলি কওঁতে তেওঁ কিয় মাত মতা নাছিলে গতিকে এইবিলাক মানুহে না হিন্দুক ভাল পায় না মুছলমানক ভাল পায় এওঁলোকৰ কাৰণেই আজি আমাৰ সমাজখন পিছুৱাই আছে হিন্দু মুছলমান খ্ৰীষ্টান সকলোকে সমান চকুৰে চোৱা হিন্দু সমাজক উপলুঙা নকৰিবা তুমি নামাজ পঢ়িছা কিন্তু কেইজন দুখীয়া মানুহে আৱাস যোজনাৰ ঘৰ পালে কেইজন মুছলমানৰ দুখীয়া ছোৱালীক তুমি বাল্য বিবাহৰ পৰা ৰক্ষা কৰিলা কেইজনী তালাক হোৱা মহিলাৰ কাষত তুমি গৈ থিয় হ'লা অখিল গগৈ আৰু গৌৰৱ গগৈয়ে যোৱাকালি শিৱসাগৰত নামাজ পঢ়িছে আৰু মোটামুটি গৌৰৱ গগৈয়ে নামাজ পঢ়াৰ নিয়মটো জানে মই যিটো দেখিলোঁ ক'ত শিকিছে তেওঁ জানিব কথাটো হ'ল যে ঈদত আমিও শুভেচ্ছা দিছোঁ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই শুভেচ্ছা দিছে ঈদ বৰদিন পূজা এই গোটেইবোৰ সকলো জাতিৰে উৎসৱ আমি কোনোবাই তাত গৈছে নাই যোৱা এইটো আমি ক'ব নাযাওঁ মোৰ মনত এটাই প্ৰশ্ন যে যিদিনাখন ৰাম মন্দিৰ প্ৰতিষ্ঠা হৈছিল একে আধ্যাত্মিক পবিত্ৰতা গৌৰৱ গগৈ অখিল গগৈ কিয় অনুভৱ কৰা নাছিল ৰাম মন্দিৰ যেতিয়া ল আমাৰ অযোধ্যাত প্ৰাণ প্ৰতিষ্ঠা হৈছিল সিদিনাখন ৰাজীৱ ৰাহুল গান্ধীক লৈ গৌৰৱ গগৈয়ে নগাঁৱৰ ৰাস্তাত ধৰ্ণা কৰি আছিল ঈদৰ প্ৰতি যিটো সন্মান সেইটো ৰাম মন্দিৰৰ প্ৰতিও একেটা সন্মান হ'ব লাগে ৰাম মন্দিৰত আজিলৈকে তুমি যোৱা নাই শংকৰদেৱ সংঘ একশৰণ ভাগৱতী সমাজ মায়ে মৰা সমাজ আমাৰ অসমত আৰু বহুত ধৰ্ম উৎসৱ আছে ইমান পবিত্ৰতাৰে আমি বাকী উৎসৱবিলাকত যাওঁ নে নাযাওঁ কামাখ্যাত যাওঁ নে নে নাযাওঁ বা একে উৎসাহ উদ্দীপনালৈ হনুমান মন্দিৰত যাওঁ নে নাযাওঁ এই গোটেই প্ৰশ্নবোৰ আমাৰ মনলৈ আহে আমি বিশ্বাস কৰোঁ যে অসমৰ মুছলমানসকলৰ সমস্যা তুষ্টিকৰণেৰে সম্ভৱ নহয় তেওঁলোকে চৰকাৰী চাকৰি পাব লাগিব পঢ়া শুনা কৰিব লাগিব সমাজত আগুৱাই যাব লাগিব কাৰোবাৰ লগত নামাজ আদায় আদা কৰি কিন্তু দুখীয়াজনৰ ঘৰ নবনাওঁ দুখীয়াজনক চৰকাৰী চাকৰি নিদিওঁ বাল্য বিবাহৰ বিৰুদ্ধে মাত নামাতোঁ সি কেতিয়াও এটা জাতি বা সম্প্ৰদায়ক ভাল পোৱা নুবুজায় গৌৰৱ গগৈ ডাঙৰীয়াই এটা মহাপ কৰিছিলে যেতিয়া ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা হোৱাৰ সময়ত তেওঁ নগাঁও ৰাজপথত ৰাহুল গান্ধীক তেল মাৰিবৰ কাৰণে যিটো ধৰ্ণা ধৰ্মঘট কৰিলে সেই দৃশ্য আজিও মোৰ মনত আছে এফালে নামাজ এফালে ৰাম মন্দিৰ প্ৰতিষ্ঠা হোৱাৰ দিনাখন আন্দোলন ভূপেন বৰাই যেতিয়া কৃষ্ণক লাভ জেহাদী বুলি কৈছিল যে কৃষ্ণ এগৰাকী লাভ জেহাদী আছিলে সেই সময়ত গৌৰৱ গগৈ ক'ত গৈছিল সেই সময়তটো তেওঁ আমালৈকে মনত পৰা নাছিলে অসমৰ সমগ্ৰ সমাজখনে কৃষ্ণক বিশ্বাস কৰে কৃষ্ণক লাভ জেহাদী বুলি কোৱাৰ সময়ত গৌৰৱ গগৈ ক'ত আছিলে অখিল গগৈ ক'ত আছিলে গতিকে এই ব্যক্তিসকলে তুষ্টিকৰণৰ ৰাজনীতি কৰিব খোজে কাকো ভাল নাপায় না হিন্দুক ভাল পায় না মুছলমানক ভাল পায় না খ্ৰীষ্টিয়ানক ভাল পায় তুষ্টিকৰণৰ ৰাজনীতি হৈছে তেওঁলোকৰ সৰ্বস্ব আৰু গৌৰৱ গগৈটো তুষ্টিকৰণৰ তেওঁ তুংগত এজন হিন্দু মানুহ ৰাম মন্দিৰ প্ৰতিষ্ঠা হৈছে ঘৰত মন্দিৰত বৰ সিদিনাখন একো নকলেও প্ৰাণ প্ৰতিষ্ঠাৰ মহোৎসৱ চা সকলো মানুহে চাইছে গৈ পেলাই কি কৰিছে নগাঁৱত ৰাহুল গান্ধীক তেল মাৰিবৰ বাবে আন্দোলন কৰি আছে কালি নামাজ পঢ়িছে হিন্দু সমাজৰ মনত প্ৰশ্ন হৈছে যে আমি তেওঁৰ আপোন নহয় নেকি ৰাম ভক্ত কৃষ্ণ ভক্তসকলৰ মনত প্ৰশ্ন হৈছে যে কৃষ্ণক লাভ জেহাদী বুলি কওঁতে তেওঁ কিয় মাত মতা নাছিলে গতিকে এইবিলাক মানুহে না হিন্দুক ভাল পায় না মুছলমানক ভাল পায় এওঁলোকৰ কাৰণেই আজি আমাৰ সমাজখন পিছুৱাই আছে এই ৰাজনীতি তুষ্টিকৰণ না তেওঁলোকে হিন্দুক ভাল পায় না তেওঁলোকে মুছলিমক ভাল পায় তুমি নামাজ পঢ়িছা কিন্তু কেইজন দুখীয়া মানুহে আৱাস যোজনাৰ ঘৰ পালে কেইজন মুছলমানৰ দুখীয়া ছোৱালীক তুমি বাল্য বিবাহৰ পৰা ৰক্ষা কৰিলা কেইজনী তালাক হোৱা মহিলাৰ কাষত তুমি গৈ থিয় হ'লা সেইটোতো নাই নামাজৰ দিনা আহিলোঁ নামাজ পঢ়ি দিলোঁ মুছলমানে মোক ভোট দিব আৰে বাবা হিন্দুৰো ভোট আছে ৰাম মন্দিৰৰ দিনাখন তুমি যে আন্দোলন কৰিলা তাকো ৰাহুল গান্ধীৰ লগত তেওঁতো কি ধৰ্মৰ মানুহ কোনেও নাজানে তেওঁৰ লগত বহি যে তুমি আন্দোলন কৰিলা নগাঁৱৰ ৰাস্তাত সেইটো কি হ'ব কৃষ্ণক লাভ জিহাদী বুলি কিয় ক'লা হিন্দু মুছলমান খ্ৰীষ্টান সকলোকে সমান চকুৰে চোৱা হিন্দু সমাজক উপলুঙা নকৰিবা গেৰেণ্টি আৰু ন্যায় তেওঁলোকৰ পকেটত সোমাই থাকক নাই অসমততো চৰকাৰ মোৰ আছে না পাঞ্জাৱৰ মুখ্যমন্ত্ৰী পাবই তিনিচুকীয়া পাওক ফুৰি চাওক চাহ বাগিচা চালে ভাল পাব কাৰণ পাঞ্জাৱত ধান দেখা পায় ইয়াতে চাহপাত দেখা পাব মনটো ভাল লাগিব গতিকে আপোনালোকেও তেওঁক আদৰণি জনাব আমিও আদৰণি জনাম নিৰ্বাচনৰ জ্যেষ্ঠ ভাতৃ যোগদানটো মিত্ৰজোঁটৰ চাওক পৰেশ বৰুৱাৰ জ্যেষ্ঠ ভাতৃ এ জি পিত যোগদান মইতো ৰাজনীতিক দৃষ্টিৰে নাচাওঁ তেওঁ এজন নিজৰ ব্যক্তি আৰু তেওঁ নিজে যোগদান কৰিব পাৰে কিন্তু পৰেশ বৰুৱাৰ প্ৰতি আমাৰ সদায় আগ্ৰহ আছে যে আলোচনালৈকে আহক আমি একেলগে কথা বতৰা পাতিম অসমৰ এই সুন্দৰ পৰিৱেশটো আমি ধৰি ৰাখিব লাগে আৰু মই ভাবোঁ যে আমাৰ কথা বতৰা পৰেশ বৰুৱাৰ লগতহে তেওঁৰ জ্যেষ্ঠ ভাতৃ বা কনিষ্ঠ ভাতৃয়ে কি কৰিছে তো তেওঁলোকৰ ব্যক্তিগত কথা তাত আমি চকু দিয়া বা কমেণ্ট দিয়াটো উচিত নহয় কোনে নাই কোৱা সদায় বিজেপিৰ লগত সম্পৰ্কত থাকে তেওঁলোকে মোদী দিয়েতো তেওঁলোকৰ সমস্যা সমাধান কৰিব লাগিব মইতো সদায় কথা বতৰা পাতি থাকোঁ তেনেকুৱা বাতৰি আমি ক'বই নাপায় কিয় বিজেপিক বৰ্জন কৰিব ছাৰ